나가. আমি নিজৰ ন্যায্য প্ৰাপ্তিৰ অধিকাৰ বিচাৰি যাওঁতে দিছপুৰ ৰাজগেটত 1919 চনৰ সেনানায়ক ডায়েৰৰ ভূমিকাত অৱতীৰ্ণ হৈছিল অমিতাভ বসুমতাৰী নামৰ বিষয়াজনে। আৰু সেইজন বিষয়াৰ বিৰুদ্ধে আজিলৈকে চৰকাৰে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে। কিহৰ বাবে নাজানো, হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে তেওঁক পদোন্নতিহে দিলে, যিটোকে ইতিমধ্যে চেণ্ট্ৰেল হিউমেন ৰাইটছ কমিশ্যনলৈকে গৈছিলে। সেই বিষয়টোত কিন্তু আজিলৈকে চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ কৰা নেদেখুৱালে। যদি আইনখন সকলোৰে কাৰণে সমান হয়, তেতিয়াহ'লে আমাৰ ওপৰত, নিৰীহ মানুহৰ ওপৰত অত্যাচাৰ কৰা সেই বিষয়াজনৰ ওপৰত চৰকাৰে আজিলৈকে কিয় শাস্তি দিব পৰা নাই? দুই নম্বৰ কথাটো হৈছে, আইনৰ 24 নং দফা অনুসৰি আমি যি পেঞ্চন পাই আছোঁ, প্ৰতিবন্ধী আইন 2016 চনৰ 24 নং দফা অনুসৰি আমি যি পেঞ্চন লাভ কৰোঁ, 1000 টকা পেঞ্চন, চৰকাৰখনে চবকা চাথ চবকা বিকাশৰ কথা কৈ কিন্তু আমাৰ বিকাশটো কাটি দিলে, আমাৰ সেই দীনদয়াল দিব্যাংগ পেঞ্চনটো কাটি দিলে। 3558টা বেকৱৰ্ড পদ 2017লৈকে এইখন চৰকাৰে উলিয়াই দিছিলে, সেই চৰকাৰে পোষ্টখিনি আজিলৈকে মুকলি কৰি নিদিলে বা কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰিলে। আমাৰ যি আয়ুৱাই গৃহ পাব লাগে, সেয়া আজিলৈকে যিধৰণে পাব লাগে, সেয়া আমাৰ আজিলৈকে কোনো স্পেচিয়েল ব্যৱস্থা গ্ৰহণ নকৰিলে। এই যে কিছুদিন আগতে যে ADRE পৰীক্ষা হৈ গ'ল বা হৈ আছে, এই পৰীক্ষাসমূহত আমাৰ যিধৰণৰ কাট অফ মাৰ্ক ব্লাইন অৰ্থপেডিক বা হেয়াৰিঙৰ যিধৰণে হ'ব লাগে, সেয়া কিন্তু প্ৰকাশ কৰিব নোৱাৰে। কিয় প্ৰকাশ কৰিব নোৱাৰে? তাৰ অন্তৰ্গত কি যে ব্লাইণ্ডৰ যিমানখিনি হ'ব, আমাৰ কম্পিটিশ্যন সদায় ব্লাইণ্ড হ'ব লাগে, অৰ্থপেডিক হেয়াৰিং হ'ব লাগে, সকলো প্ৰতিবন্ধী শ্ৰেণীৰ প্ৰতিবন্ধী বেলেগ বেলেগ হ'ব লাগে। গুৱাহাটীত থকা একমাত্ৰ দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয়খনত যিধৰণে পৰ্যাপ্ত সাহায্য পাব লাগে তাক নাপায়, ল'ৰা ছোৱালী কেতিয়াবা খাবলৈ নোপোৱা হৈ যায়, ৰাজপথত আহিব লগা এটা অৱস্থা হৈছে। চাৰিওফালে কেৱল অৰাজক আৰু অৰাজক, মিছা কথা ফুলজাৰি মাৰি যিগৰাকী মুখ্যমন্ত্ৰীয়ে উন্নয়নৰ গংগা বোৱাই দিছে অসমত, তেখেতে আজি অত পইচা বিলাইছে তত বিলাইছে, কিন্তু প্ৰতিবন্ধীসকলে 1000 টকা দিব লাগে, তেখেতৰ কিয় পইচা নাই? পইচা নাই নে তেখেতে ভাবিছে ইহঁতক নোখোৱাই নোবোৱাই মাৰি থৈ যাম? সেই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰি আজি আমি ইয়াত অৱস্থান কৰিছোঁহি। আৰু অনাগত সময়ত যদিহে নিৰ্দিষ্ট সময়ৰ ভিতৰত চৰকাৰী বিষয়া যিয়ে সঠিক উত্তৰ দিব পাৰিব, তেতিয়ালৈকে আমি বহিম, নহ'লে আমি তেখেতৰ কথাখিনিতো শুনিবলগীয়া সময় নাইয়ে, আমি দিছপুৰ যাবলৈকে বাধ্য হ'ম। আর তেখেতর এইবিলাক নাটক যে যত যে কৰি থাকে, এইবিলাক আমার লগত নচলিব, আমার প্রাপ্য আমাক লাগিব, তেখেতর বাপেকর ঘরের ধন আমাক নালাগে, তেখেতর উন্নয়নের গঙ্গাত আমি উঠি যাব নালাগে, আমাক প্রাপ্যখিনি খাই জিয়াই থাকিব দিয়ক, সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস তেতিয়াহে সার্থক হব যেতিয়া প্রতিবন্ধী সকল তার মাজরে এজন হব। সেইবাবে আমি আজি এটা স্লোগান দিছো যে আইনখন সকলোর বাবে সমান, আপনিও আইনর গান্ধীর ভিতরত মহা হয়, আইনৰ বাহিৰত নকৰিব, আপুনি নিজকে ৰজা বুলি নাভাবিব। বহুত ৰজা সময়ৰ সতত বিভিন্ন হৈ গৈছে, আলেকজেণ্ডাৰো নোহোৱা হৈ গৈছে, আৰু ঠিক একেদৰে অসমৰো তথাপি বহু মন্ত্ৰী আজিৰ দিনটোত নোহোৱা হৈ গৈছে। আপুনি নিজৰ প্ৰতাপত কাম কৰক, আপোনাৰ দক্ষতা আছিল কিন্তু দক্ষতাখিনি সৎ কামত লগাওক, আৰু প্ৰতিবন্ধীসকলৰ প্ৰাপ্য দিয়ক। প্ৰতিবন্ধীক আপুনি দয়া কৰিব নালাগে, প্ৰতিবন্ধীক আপুনি মৰম কৰিব নালাগে, প্ৰতিবন্ধীৰ প্ৰাপ্য আপুনি আদায় দিয়ক, অন্যথা প্ৰতিবন্ধীসকলে জাগিছে, জাগিব আৰু জাগিম। অভিনয় করার হেঁপা আপনিও পড়ি রাখিছে নাকি? আপনার অভিনয় করার অভিজ্ঞতা নাই, কোনো কথা নাই, আপনার বাবে আহিছে সোনালী সুযোগ। 29 সেপ্টেম্বর দিনের 9 বজার নিশা 8 বজালে বলিউড তথা হলিউডের সিনেমার বাবে অডিশন হবলে গৈ আছে গুৱাহাটীর কাহিলিপাড়া স্থিত জ্যোতি চিত্রবনত। 5 বছর বয়সের 17 বছর ব্যক্তিয়ে করব অংশগ্রহণ, পঞ্জীয়ন হব বিনামূলীয়া, নির্দিষ্ট ওয়েবসাইটত করব আবেদন।